নেগুৰত ধৰি চেলফি উঠিছে, ঐ নেগুৰত ধৰি চেলফি উঠিছে, তাক আকৌ খুন্দি আহিছে, আজিলৈকে নিদ্ৰাত সি যাবই নোৱাৰিলে। মৃত্যুৰ পিছত যিটো নিদ্ৰা, এতিয়া অন্তিম নিদ্ৰা তেওঁ পৰিলে, দেখালো তেখেতলোকে যুক্তি দিলে যে ট্ৰেংকুলাইজ কৰিব আমি নোৱাৰোঁ। নমস্কাৰ বন্ধু বান্ধৱী গল, মই নিত্য নিৰঞ্জন ভাই সৌৰভ জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। মানে আজি ৰাতিপুৱা খুব দুখৰ এটা বাৰ্তা দিবলৈহে আমি ভিডিঅ'টো বনালোঁ। বাৰ্তাটো হ'ল কি, আমি কিমান শ্ৰেষ্ঠ, আমি কিমান মানে জ্ঞানী, আজি আমি সেইটো দেখুৱাই দিলোঁ। এটা গঁড় আমাৰ ইয়াত আহিছিলে, সেই গঁড়টো মৃত্যুবৰণ কৰিলে। কেনেকৈ মৃত্যুবৰণ কৰিলে ক'ম, আৰু আপোনালোকক এইটো কাৰণে ক'ম যে কেলেই মৃত্যুবৰণ কৰিলে, আমাৰ কাৰণে কেলেই মৃত্যুবৰণ কৰিলে দেখা আপোনালোকৰ ছাইডত লগাই দিম, পাব। প্ৰথমতে আমি গৈ ল'ম, পাতে পাতে পাই আছোঁ দুজন মানুহ, সেইজনক সুধিম তেখেতে কি কয়। বাৰ্তা ৰ'ব ৰ'ব, কওকচোন, কওক ক'ত যায়। ঘৰটো মৰিলে, ঘৰটো মৰিলে, কেনেকুৱা লাগিছে আপোনাৰ, বেয়া লাগিছে নে? এইটো মানুহৰ কাৰণে বা মৰা নাই নে? উৎপাত, খাবলৈ পোৱা নাই, শিলগুটি দলি আহিছে আৰু চেলফি তুলিছে, নহয় জানো? গোলাঘাটত মৰিলে, খুব দুখৰ বিষয় বোলো। এইটো বাৰ্তাটো আমাৰ কাকত আমাকে আহিছে, কওক। আমি নিজেই গৈছোঁ, দেখিছোঁ মানুহবিলাকে শিলগুটি তুলি আছে, হয় নহ'ব? বেয়া লাগিছে, বেয়া লাগিছে, যাম এতিয়া। আমি গৈ পেলাই আমি বনাই আছোঁ ভিডিঅ'টো, দেখালোঁ, পামগৈ। এতিয়া বন্ধু বান্ধৱী আকৌ আপোনালোকক যে ক'লোঁ, গঁড়টো যে মৰিলে কেলে, আমাৰ কাৰণে মৰিলে, এইটো কাৰণে আমিয়েই গৈ পেলাই গঁড়টো চাবলৈ চাৰিওফালে শোৱা দোৱা কৰি শিলগুটি মাৰিলোঁ, শিলগুটি মাৰিলোঁ, কিবা মাৰিলোঁ। আমি মানে আমাৰ মানুহে কি কৈছে, জীৱশ্ৰেষ্ঠ হৈও আমি এটা গঁড়ক পিছে পিছে খেদিছোঁ, কিন্তু গঁড়টোৱে আপোনালোকে, মই এটা কিনাৰত এটা ভিডিঅ' লগাইছোঁ, আপোনালোকে চাওক ভিডিঅ'টো দেখিব যে এই গঁড়টোৱে মানুহখিনি খেদিছে, কিন্তু আচলতে গঁড়টোৱে মানুহখিনি খেদা নাই, মানুহটোৱে মানুহ সোপাই গৈ পেলাই গঁড়টোক যেতিয়া চাবলৈ গৈছে বা উৎপাত কৰিবলৈ গৈছে, তেতিয়াহে গঁড়টোৱে বাচিবৰ কাৰণে মানুহখিনি খেদিছে, নহয় জানো? বুঢ়া ক'ব কি ক'ব, কোন দুখৰ বিষয়ে গঁড় এটা মৰিলে আমাৰ গোলাঘাটত আহি পেলাই, গোলাঘাটত বিশ্বগৌৰৱে গঁড় ইয়াত নিধন হৈছে। আচলতে আমাৰ এটা ব্যাগুম বন বিভাগ আছে, তথাপিতো মানে গঁড়টো আচলতে নিৰ্দিষ্ট সংৰক্ষিত জেগালৈ নিব পাৰিব লাগিছিল, গতিকে ৰাইজৰ গাটো অলপ দুখ আছে, ৰাইজে যিহেতু মানে গঁড়টো চিকা কৰিলে, খেদিলে গঁড়টোৱে হয়তো দৌৰি গৈ দুখ পালে, খাদ্যৰ অভাৱ। আৰু ইতিমধ্যে মই বন বিভাগক নিজে গৈছিলোঁ, বন বিভাগক মই কৈছিলোঁ যে মহিমাৰ বান অঞ্চলত কৈছিলোঁ যে আপোনালোকে ট্ৰেংকুলাইজ কৰক, তেখেতলোকে যুক্তি দিলে যে ট্ৰেংকুলাইজ কৰিব আমি নোৱাৰোঁ, ট্ৰেংকুলাইজ কৰিবলৈ এঘণ্টা সময় লাগে, ট্ৰেংকুলাইজ কৰাৰ পিছত নিবলৈ আমাৰ যতন নাই বা কেনেকুৱা ধৰণৰ যতন নাই। তেওঁলোকে ক'লে যে জেচিপি লগাই আমি সেই ফুটুকানিখনৰ পৰা আঁতৰাই নদী কিনাৰে পাৰ কৰাই দিম, কিন্তু এইটোৱেই নেকি বন বিভাগৰ যে ট্ৰেংকুলাইজ কৰিব নোৱাৰে। এটা গঁড় সিংহও ট্ৰেংকুলাইজ কৰে, জিৰাফো ট্ৰেংকুলাইজ কৰে, ডাঙৰ ডাঙৰ আৰু হাতীও ট্ৰেংকুলাইজ হয়, কিন্তু এটা গঁড় ট্ৰেংকুলাইজ কৰি তেওঁলোকে বনাঞ্চললৈ নিব নোৱাৰিলে, একদম দুখৰ বিষয় নাযাব, দুখৰ বিষয়, দুখ লাগিছে নহ'ব? আৰু গোলাঘাটবাসী হিচাপে আমি দুখ কৰিছোঁ, বতাহ এখন মানুহে, আমি এতিয়া মানুহে মৰা নাই, খেনুটোৱে শিলগুটি মাৰিছে, খেনুটোৱে একদম জুম পাতি গৈছে, খেনুটোৱে নেগুৰত ধৰি চেলফি উঠিছে, ঐ নেগুৰত ধৰি চেলফি উঠিছে, তাক আকৌ খুন্দি আহিছে। আমি সেই নিউজটো পুৰা ফকাছ দিছোঁ যে গঁড়তে মানুহকেইটা মাৰিলে, হয় নহয়? গঁড়ে মানুহকেইটা খান্দিলে, গঁড়ে ফৰেষ্টৰ মানুহকেইটা এটেক কৰিলে, মানুহে অসুখ হ'ল। আচলতে আমি কেলেই ক'লো, আমি খেদা কৰা কৰি মানুহটো গৰুটো মাৰিলোঁ, নহয় জানো? সেই গঁড়টো সুস্থ, আৰু কোৱা শুনামতে গাভিনীও আছিলে, টিভিত পাইছোঁ। খুব দুখ লাগিছে, বাৰ্তাটো লগাই দিলোঁ আপোনালোকে ভিডিঅ'ত, মই লগাই দিছোঁ, এতিয়া চাওক আপোনালোকে কিনাৰত চাওক গঁড়টো কেনেকৈ মৃত্যুবৰণ কৰিলে। তাৰমানে এতিয়াহে ক'বলৈ গ'লে সি গভীৰ নিদ্ৰাত আছে, আজিলৈকে নিদ্ৰাত সি যাবই নোৱাৰিলে। মৃত্যুৰ পিছত যিটো নিদ্ৰা, এতিয়া অন্তিম নিদ্ৰা তেওঁ কৰিলে, দেখালোঁ গঁড়টো। আমি খুব দুখেৰে কওঁ, কাকডোঙাবাসী হিচাপে খুব দুখ কৰিছোঁ। আমি এক শ্ৰেণী মানে আমি বন বিভাগকো আমি আচলতে দুখ কৰিব লাগিব, তেওঁলোকে কিয় ইমান দিনে, আজি প্ৰায় এক মাহে বা আজি পোন্ধৰ দিনে কৰিবই লাগে, তেওঁলোকে মানে বিভাগ থাকোঁতেও সেই গঁড়টোৱে যে মৃত্যু হ'ল, সেইটো মানে হেৰি বিভাগটোৰ গাতে দুখ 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 খুব বেয়া লাগিছে। কাকডোঙাবাসী হয় আমি খুব দুখ পাইছোঁ, আৰু বন বিভাগৰ এনে কাৰ্যক কিন্তু আমি ভাল কৰি গৰিহণা দিছোঁ। আৰু গোলাঘাটবাসী হিচাপে আমি খুব মানে লাজ্জা অনুভৱ কৰিছোঁ, অসমবাসী আজি আমাৰ গোলাঘাটবাসী কিন্তু হাঁহিছে। আজি দেখিছোঁ এটা নিউজ চেনেলৰ এজন সাংবাদিকেও এজন লিখি দিছে যে মানুহৰ মূৰ্খামিৰ কাৰণেই গঁড়টো মৰিলে বুলি লিখি দিছে, সেইটো কিন্তু গাত আমাৰ লাগিছে, আজি আমাৰ লাগিছে, নহয় বোলা? এজন এজন সাংবাদিকে লিখিছে ফেচবুকত, গুৱাহাটীত থকা এজন সাংবাদিকে লিখিছে যে এক শ্ৰেণী মূৰ্খ মানুহৰ কাৰণে গঁড়টো মৰিল, কিন্তু দুখ আমাৰ গাত কিন্তু লাগি গৈছে। মই লগাই দিম কোনজন সাংবাদিকে লিখিছিলে, স্ক্ৰীনশ্বটটো চাব। আমি খুব দুখ পাইছোঁ সেই সাংবাদিকজনে লিখি দিছে যে গঁড়টো এক শ্ৰেণী মূৰ্খ মানুহৰ কাৰণে মৰিলে, আৰু মূৰ্খ কোন, আমি গোলাঘাটবাসী নিচিনা নকা নেদেব, খুব দুখ লাগিছে। আমিতো গুৱাহাটীলৈ যাওঁতে গঁড় দেখিয়ে যাওঁ, আমি কি শিলগুটি মাৰোঁ নেকি, আমি খেদি যাওঁ নি, নাযাওঁ নহয়, নেগুৰত ধৰিবলৈ নাযাওঁ নহয়, আমাৰ মানুহখিনি কেলে নেগুৰত ধৰিবলৈ, আপোনালোকে এতিয়া গঁড়টোৰ যিটো ভিডিঅ' আছে দেখাই দিওঁ, আপোনালোকে চাব, তাৰপৰা বিশ্লেষণ কৰক যে কেলে মৰিলে। ঠিক আছে, ভিডিঅ'টো সামৰণি মাৰিলোঁ, এইটো এটা মানে এটা দুখৰ বাৰ্তা, এটা মানে আমি
শ্ৰদ্ধাঞ্জলি হিচাপে বনাইছোঁ। আমি গড়টোৰ মৃত্যুত আমি শোক প্ৰকাশ কৰিছোঁ আৰু অসমবাসী ৰাইজৰ হৈ পেলাই আমি এইটো আমি কৈছোঁ যে এক শ্ৰেণী মানুহে হয় খেদা কৰা কৰিলে, কিন্তু সকলো মানুহে কৰা নাছিল, সকলো মানুহে গড়টো বাচিবলৈ আছিলে, কিন্তু এক শ্ৰেণী উদণ্ড মানুহে অকণমান মানে ডিং ডং কৰি পেলাই হ'লেও চেলফি চেলফি তুলিবলৈ গৈ পেলাই অশান্তি দিছিলে, শিলগুটি মাৰিছিলে আৰু খেদা লওঁতে নিউজ হৈছিলে। গড়টোৱে কেইটা মানুহ মাৰিছে সেইটো নিউজ হ'ল, কিন্তু গড়টোৱে যে ইমান দিনা লগো নাছে কিন্তু সেইটো নিউজ নহ'ল, সেইটো এটা বিচাৰ্য বিষয়। ঠিক আছে, সকলোকে গুড মৰ্ণিং জনাই ভিডিঅ'টো সামৰণি মাৰিলোঁ।